মুখ্য এ বি ডি এম উপাদানবোৰৰ মডিউললৈ স্বাগতম এই মডিউলত আপুনি এ বি ডি এম অভাৰ মুখ্য উপাদানবোৰৰ বিষয়ে শিকিব এই মডিউলৰ শেষলৈ আপুনি আভা আৰু ইয়াৰ লাভালাভবোৰ বুজি পাব আভা সৃষ্টিৰ প্ৰক্ৰিয়াটোৰ বিষয়ে চোকক ভাৰতৰ মুৰাদাবাদত বাস কৰা ৰাহুল নামৰ এজন যুৱকক লগ কৰক তেওঁ এখন গ্ৰোচাৰী দোকান চলায় যিটো তেওঁৰ দেউতাকে স্থাপন কৰিছে আৰু তেওঁৰ পত্নী আৰু পিতৃ মাতৃৰ সৈতে তেওঁলোকৰ পৈতৃক ঘৰত বাস ৰাহুল ইউ পি আই আৰু আধাৰৰ এজন উৎসাহী ব্যৱহাৰকাৰী যি হৈছে ভাৰত চৰকাৰে আৰম্ভ কৰা বৃহৎ কাৰ্যসূচী যি ভাৰতৰ ওপৰত পৰিৱৰ্তনশীল প্ৰভাৱ পেলাইছে ৰাহুলে তেওঁৰ মাক দেউতাকক তেওঁলোকৰ সামগ্ৰী আৰু সেৱাৰ বাবে সৰু দোকান আৰু বিক্ৰেতাসকলক পৰিশোধ কৰিবলৈ ইউ পি আই কেনেদৰে ব্যৱহাৰ কৰিব লাগে শিকাইছে ৰাহুলে তেওঁৰ গৃহ চহৰত আধাৰে কেনেদৰে আটাইতকৈ দৰিদ্ৰ ভাৰতীয় আৰু আটাইতকৈ দূৰৱৰ্তী কোণত বাস কৰা লোকসকলক তেওঁলোকৰ বেংক একাউণ্টত পোনপটীয়াকৈ চৰকাৰী ৰাজ সাহাৰ্য প্ৰাপ্ত কৰিবলৈ সক্ৰিয় কৰি তুলিছে সেয়া প্ৰত্যক্ষ কৰিছে আহক আমি প্ৰথমে অভাৰ আঁৰৰ ধাৰণাটো আৰু ৰাহুলৰ দৰে ব্যক্তিয়ে কেনেদৰে ইয়াৰ লাভালাভ লাভ কৰিব পাৰে বুজি পাওঁ আহক যেতিয়াৰ পৰা ৰাহুলে এ বি ডি এম ৰ বিষয়ে জানিব পাৰিছে তেওঁ আৰু তেওঁৰ পৰিয়ালৰ সদস্যসকলে কেনেদৰে এ বি ডি এমটো অংশগ্ৰহণ কৰিব পাৰে সেয়া জানিবলৈ তেওঁ সঁচাকৈয়ে উৎসাহিত তেওঁ তেওঁৰ পাৰিবাৰিক চিকিৎসক দাহ ৰচীয়ক এই বিষয়ে জানিবলৈ সাক্ষাৎ কৰে ড ৰুশীয়ে তেওঁক বুজাই দিছে যে যিকোনো ব্যক্তিয়ে কেৱল তেওঁলোকৰ অনন্য স্বাস্থ্য চিন্তাতকৰ্তা আভাস সৃষ্টি কৰি এ বি ডি এন পৰিস্থিতিতন্ত্ৰত অংশগ্ৰহণ কৰিব পাৰে দৰাচলতে এ বি ডি এন ত হোৱা সকলোবোৰ আভাৰৰ চাৰিওফালে ঘূৰি থাকে যি হৈছে অংকৰ একক সংখ্যা ৰাহুলে অভাৰ ধাৰণাটো আকৰ্ষণীয় অনুভৱ কৰে আৰু ইয়াৰ বিষয়ে অধিক জানিব বিচাৰে ড রশিয়ে রাহুলে বুজাই দিয়ে যে অভায় ব্যাংক একাউণ্টৰ দৰে কাম করে যেনেদৰে বেংক একাউণ্টে বিত্তীয় লেনদেন নথুভুক্ত করে আৰু ব্যক্তিগত বিত্তীয় ইতিহাস সৃষ্টি করে অভায়ে স্বাস্থ্য লেনদেন নথুভুক্ত আৰু স্বাস্থ্য ইতিহাস গঢ়াত সহায় করে আভা ই স্বাস্থ্য সুবিধা আৰু স্বাস্থ্য সেৱা পেছাদাৰীসকলৰ সৈতে এজন ব্যক্তিৰ স্বাস্থ্য ৰেকৰ্ড সংযোগ কৰে আৰু ব্যক্তিজনক সমগ্ৰ পৰিস্থিতিতন্ত্ৰত একে বিনিময় কৰিবলৈ অনুমতি দিয়ে ৰাহুলে তেওঁৰ আভা সৃষ্টি কৰাৰ পিছত তেওঁ সকলো ক্লিনিক চিকিৎসালয় পৰীক্ষাগাৰ আৰু আনকি ফাৰ্মাচীত তেওঁৰ স্বাস্থ্য ৰেকৰ্ড সংযোগ কৰিবলৈ সক্রিয় হব যিকোনো স্বাস্থ্য সেৱা প্ৰাপ্ত কৰাৰ সময়ত তেওঁ কেৱল তেওঁৰ আভা বা আভা ঠিকনা দিব লাগিব পৰীক্ষাগাৰ পৰীক্ষা বা চিকিৎসকৰ সাক্ষাতৰ বাবে ৰাহুলৰ আভা বা আভা ঠিকনা সংযোগ কৰি এটা নতুন প্ৰৱেশ কৰা হ'ব ৰাহুলে তেওঁৰ গোপনীয়তাক লৈ অলপ শংকিত যেন লাগিছে আৰু ডাঃ ৰছিয়ক সুধিছে যে তেওঁৰ সকলো স্বাস্থ্য ৰেকৰ্ড কত সংৰক্ষণ কৰা হ'ব তেওঁক বুজাই দিয়ে যে এ অধীনত সৃষ্টির উৎসত সকলো স্বাস্থ্য রেকর্ড সংরক্ষণ করা হয় উদাহরণস্বরূপে প্ৰতিবেদন প্রতিবেদন সৈতে থাকে প্রেসক্রিপশনটাও চিকিৎসক বা ওচৰত থাকে কনসেন্ট ম্যানেজারে অনলাইন ৰেফাৰেন্সৰ জৰিয়তে রাহুলের সম্মতির হইতে এনে রেকর্ড প্রাপ্ত কৰাটো সমর্থন কৰে ৰোগীসকলে তেওঁলোকৰ ডিজিটেল স্বাস্থ্য ৰেকৰ্ড স্বাস্থ্য কাৰণত সংৰক্ষণ কৰিব পাৰে আৰু প্ৰয়োজনীয়তাৰ ভিত্তিত এনে ৰেকৰ্ডপ্ৰাপ্ত আৰু ভাগ বতৰা কৰিব পাৰে ইয়াৰ অৰ্থ হৈছে যে ৰাহুলে কোনটো পৰীক্ষাগাৰৰ ৰেকৰ্ড বা প্ৰেছক্ৰিপশ্যন তেওঁ দ ৰছিদৰ সৈতে ভাগ বতৰা কৰিব বিচাৰে আৰু কিমান সময়ৰ বাবে বাছনি কৰিব পাৰে ৰাহুল এতিয়া এই মই নিশ্চিত যে আপুনি নিশ্চয় ভাবি আছে যে ৰাহুল বা সেই বিষয়টোৰ বাবে যিকোনো ব্যক্তিয়ে কেনেকৈ আভাস সৃষ্টি কৰিব পাৰে আমি পৰৱৰ্তী সময়ত এই বিষয়ে আলোচনা কৰিবলৈ গৈ আছো আভা স্বপঞ্জীয়ন আৰু সহায়ক মুডৰ দ্বাৰা সৃষ্টি কৰিব পাৰি ইয়াত আমি স্বপঞ্জীয়ন মুডৰ জৰিয়তে আভা কেনেদৰে সৃষ্টি কৰিব লাগে সেই বিষয়ে শিকিম স্বপঞ্জীয়ন মুডত আভা ক আধাৰ কাৰ্ড বা এ বি ডি এম ৱেবছাইট বা যিকোনো এ বি ডি এম সক্ৰিয় এপত ড্ৰাইভিং লাইচেন্স ব্যৱহাৰ কৰি এজন ব্যক্তিয়ে এ বি ডি এম ৱেবছাইটৰ জৰিয়তে চাৰিটা সহজ পদক্ষেপত আধাৰ কাৰ্ড ব্যৱহাৰ কৰি আভা সৃষ্টি কৰিব পাৰে এ বি ডি এম ৱেবছাইট চাওক আৰু ক্ৰিয়েট আভা বুটামত ক্লিক কৰক পৰৱৰ্তী আধাৰ ব্যৱহাৰ কৰি বা ড্ৰাইভিং লাইচেন্স ব্যৱহাৰ কৰি যিকোনো এটা বিকল্প বাছনি কৰক আধাৰ ব্যৱহাৰ কৰাত ক্লিক কৰক আৰু আপোনাৰ আধাৰ নম্বৰ প্রবিষ্ট কৰক মই সন্মত আৰু পৰৱৰ্তী ক্লিক টক্লিক কৰি আপুনি আপোনাৰ আধাৰৰ সৈতে লিংক কৰা মোবাইল নম্বৰটো টিপি প্ৰাপ্ত কৰিব ইয়াত প্রবিষ্ট কৰক আৰু পৰৱৰ্তী ক্লিক কৰক আধাৰ প্ৰমাণীকৰণৰ পিছত আপোনাৰ মোবাইল নম্বৰ প্রবিষ্ট কৰক আৰু পৰৱৰ্তী ক্লিক কৰক আপুনি আপোনাৰ প্রফাইল ইতিমধ্যে আধাৰ প্ৰপত্রত পূৰণ কৰা দেখিব আপোনাৰ আভা নম্বৰ এতিয়া সৃষ্টি কৰা হৈছে এতিয়া পৰৱৰ্তী পদক্ষেপটো হৈছে আভা ঠিকনা যোগ কৰা আভা ঠিকনা ব্যৱহাৰকাৰী আইডিৰ দৰে ঠিকনা মনত ৰাখিবলৈ সহজ ই হয় এ বি ডি এম হাৰত এক্সৱাই জেড ফৰ্মেটত ব্যৱহাৰকাৰীৰ দ্বাৰা উৎপন্ন বা ডিফল আভা ঠিকনা পূৰণ কৰাৰ পিছত ছাবমিটত ক্লিক কৰক অভিনন্দন আপুনি সফলতাৰে আপোনাৰ আভাস সৃষ্টি কৰিছে আপুনি ডাউনলোড বুটামত ক্লিক কৰি আপোনাৰ আভা ডাউনলোড কৰিব ড্ৰাইভিং লাইচেন্সৰ ক্ষেত্ৰত এটা ৰেফাৰেন্স নম্বৰ সৃষ্টি কৰা হয় আৰু ব্যক্তিজনে আভাস সৃষ্টি কৰিবলৈ মূল অনুজ্ঞাপত্ৰৰ সৈতে নিকটতম এ বি ডি এম সক্ৰিয় সুবিধালৈ যাব লাগিব এতিয়া আমি এ বি ডি এম সক্রিয় এপ ব্যৱহাৰ কৰি আভাস কেনেদৰে সৃষ্টি কৰিব লাগে সুকীমা হওক প্ৰথমে আপোনাৰ মোবাইল ফোনত এপ ষ্টোতৰ পৰা আৰোগ্য সেতুৰ দৰে এ বি ডি এম সক্রিয় এপ ডাউনলোড কৰক আভা নম্বৰ আৰু আভা ঠিকনা সৃষ্টি কৰিবলৈ ৰেজিষ্ট্ৰাৰত ক্লিক কৰক তাৰপিছত আপোনাৰ আধাৰ নম্বৰ প্রবিষ্ট কৰক আৰু অ' টি পি প্ৰমাণিত কৰক পৰৱৰ্তী ৰেজিষ্ট্ৰাৰত ক্লিক কৰক আৰু আপোনাৰ আধাৰ ঠিকনা ছেট কৰক আধাৰ ঠিকনা মনত পৰৱৰ্তী সন্মত আৰু অব্যাহত ৰাসকট ক্লিক কৰক আপোনাৰ আধাৰ সৃষ্টি কৰা হৈছে আমি এইমাত্ৰ অভাৰ স্বপঞ্জীয়নৰ দুটা পদ্ধতি দেখিছোঁ সহায়ক মুদত আপুনি কেৱল চৰকাৰী বা ব্যক্তিগত চিকিৎসালয় সামূহিক স্বাস্থ্য কেন্দ্ৰ আৰু স্বাস্থ্য আৰু সুস্থতা কেন্দ্ৰৰ দৰে এ বি ডি এন সক্ৰিয় সুবিধাবোৰলৈ খোজ কাঢ়িব পাৰে আৰু কৰ্মচাৰীসকলক আভা সৃষ্টি কৰাত সহায় কৰিবলৈ অনুৰোধ কৰিব পাৰে আমি উল্লেখ কৰিব বিচাৰো যে এজন ব্যক্তিৰ বাবে একাধিক আভা ঠিকনা থকাটো সম্ভৱ যি কিছুমান পৰিস্থিতিৰ ক্ষেত্ৰত উপযোগী হ'ব পাৰে এই মডিউলত আৱৰি থকা বিন্দুবোৰৰ সাৰাংশ দিওঁ আহক আভা হৈছে স্বাস্থ্য ৰেকৰ্ড সংযোগ প্ৰৱেশাধিকাৰ আৰু ভাগ বতৰা কৰাৰ বাবে এক অনন্য স্বাস্থ্য চিনকাতকৰ্তা আভা সৃষ্টি কৰা আৰু এ বি ডি এমৰ লাভালাভ প্ৰাপ্ত কৰা আৰম্ভ কৰা সহজ এ বি ডি এমৰ বিষয়ে অধিক তথ্যৰ বাবে এ বি ডি এম ৱেবছাইট চাওক আৰু আমাৰ ছচিয়েল মি